নমস্কাৰ বন্ধুসকল অক্টোবৰ এঘাৰ তাৰিখৰ এই ঘটনা আৰু এই ঘটনাটো শুনি আপোনালোকে বিশ্বাস কৰিবলৈ টান পাব কাৰণ এজন ল'ৰাই নিজৰ মাকক এনেকুৱা কেনেকৈ কৰিব পাৰে আৰু এই ঘটনা হ'ল দিল্লীৰ বদৰপুৰ বুলি এঠাইৰ আৰু যিখন ঘৰত হৈছিল সেই ঘৰৰ যি মালিক সেই মালিকজনৰ নাম আছিল সুৰজিত সিং আৰু সুৰজিত সিং প্ৰপাৰ্টি ডিলাৰৰ কাম কৰে যিটো মানুহবোৰক প্ৰপাৰ্টিবোৰ বেচা কিনাত সহায় কৰে আৰু সেই সহায়ৰ বাবে যি কমিশ্যন পায় সেই কমিশ্যনেৰে তেখেতৰ পৰিয়ালটো চলি আছিল আৰু ভালেখিনি টকা তেখেতে উপাৰ্জন কৰিছিল আৰু সেইদিনাখনো তেখেতে ঠিক তেনেকৈ কামলৈ যায় আৰু যোৱাৰ কিছু সময় পিছতে তেখেতৰ ডাঙৰ ল'ৰা কৃষ্ণকান্ত আৰু সেই কৃষ্ণকান্ত তেতিয়া একত্ৰিছ বছৰ বয়স আৰু কৃষ্ণকান্তই ফোন কৰি পেলাই দেউতাকক কয় যে আপুনি যেনে তেনেই এতিয়াই ঘৰলৈ উভতি আহক আপোনাৰ লগত এটা কথা আছে আৰু এই কথা শুনি দেউতাকেও খুব তাৰাতী কৰি তাৰ পৰা ঘূৰি আহে ঘূৰি অহাৰ পিছত আহি দেখা পায় যে মোৰে কপালে হাত দি কৃষ্ণকান্ত বহি আছে বহি থকা দেখা পায় ওচৰত আহি বহি সুধিলে কি হ'ল কেলেই মোক মাতিলা তেতিয়া সেই ল'ৰাজনে ক'লে আপুনি ফাৰ্ষ্ট ফ্ল'ৰত গৈ পেলাই চাওক আৰু এনেকৈ কোৱাত সেই সুৰজিত সিঙে দৌৰি গৈ ফাৰ্ষ্ট ফ্ল'ৰলৈ যায় আৰু গৈ পেলাই দেখা পায় তাতে তেখেতৰ পত্নী গীতা তাত পঢ়ি আছে আৰু ওচৰে পাজৰে তেজেই তেজ আৰু তাকে দেখি ল'ৰাজনক ওপৰৰ পৰাই মাতে আৰু মাতাৰ পিছত ল'ৰাজনে গৈ দেউতাকৰ ভৰিত ধৰি পেলাই চৰি পাপা মই মাক মাৰি পেলালোঁ তেনেকৈ কয় কোৱাৰ পিছত দেউতাকে একো নাচায় সেই নিজৰ পত্নীক কোলাত তুলি লৈ গাড়ীখনলৈ লৈ যায় আৰু গাড়ীখনেৰে সেই দিল্লীৰে এপ'ল' হস্পিটেললৈ যায় এপ'ল' হস্পিটেলত যেতিয়া যায় তেতিয়া ডক্টৰবোৰে এডমিট কৰে এডমিট কৰাৰ পিছত লগে লগে পুলিচক ফোন কৰে কাৰণ সেই মহিলাগৰাকী তেতিয়া প্ৰাণ অলৰেডি হেৰুৱাইছিল আৰু সেইবাবে পুলিচেও তাত ফটককৈ যায়গৈ আৰু যোৱাৰ পিছত সেই বডিটো পষ্টমৰ্টনৰ বাবে পঠাই দিয়ে আৰু সেই সুৰজিত সিঙক গোটেইবোৰ ডিটেইলছ সোধে কেনেকৈ এনেকুৱা হ'ল আৰু তেতিয়া সেই সুৰজিত সিঙে কয় যে মই কামলৈ গৈছিলোঁ মোৰ ল'ৰাই মোক ফোন কৰি মাতিলে আৰু মাতি আহি মই দেখি পালোঁ যে মোৰ ঘৈণী ফাৰ্ষ্ট ফ্ল'ৰত পৰি আছে আৰু তাকে দেখি মই উঠাই লৈ হস্পিটেললৈ আনিছোঁ আপোনাৰ যি সুধিব লগা আছে মোৰ ল'ৰাক সোধক তেতিয়া সেই কৃষ্ণকান্তক এৰেষ্ট কৰি লৈ আহে আৰু লৈ অহাৰ পিছত কৃষ্ণকান্তক সোধাত কৃষ্ণকান্তই কয় যে সেই ল'ৰাজনৰ কানাডাত যোৱাৰ ইচ্ছা কিন্তু মাকে বহুদিন ধৰি মানা কৰি থকাৰ বাবে আজি খঙত থাকিব নোৱাৰি সি কিছু সময় পিছৰ আগতেই এখন দা কিনি লৈ আহিছিল আৰু সেই দাখনেৰে মাকক কাটি হত্যা কৰে গতিকে ভাবি চাওক আজিকালি এই কলি যুগৰ ল'ৰাবোৰ কেনেকুৱা নিজৰ সন্তানৰ ওপৰতো বিশ্বাস কৰিব নোৱাৰি নিজৰ গিৰিয়কৰ ওপৰতো বিশ্বাস কৰিব নোৱাৰি আজিকালি বহুত এনেকুৱা কটা মৰা মৰি ঘটনা ঘটিয়েই থাকে যিবোৰ ঘটনা কিছুমান হয়তো আপোনালোকে নিউজ চেনেলৰ জৰিয়তে দেখা পায় বা কিছুমান ছ'চিয়েল মিডিয়াৰ জৰিয়তে দেখা পায় আৰু বহুসংখ্যক নিউজ আমি দেখা নাপাওঁ কাৰণ আমাৰ ভাৰতত যিমানখিনি জনসংখ্যা সেই জনসংখ্যা হিচাপে আমাৰ ইয়াত ৰিপ'ৰ্টাৰ সাংবাদিক বহুত কম সেইবাবে আমি বহুসংখ্যক খবৰ আমি নাপাওঁ কিন্তু মই চেষ্টা কৰোঁ যিমানখিনি পাৰোঁ মই কিছুমান এনেকুৱা ডেঞ্জাৰাছ ঘটনাবোৰ আপোনালোকৰ সন্মুখলৈ আনিবলৈ আৰু সেইবাবে মই এই ভিডিঅ'টো আপোনালোকৰ বাবে আনিলোঁ আৰু সেই ল'ৰাজনৰ মাত্ৰ মাকৰ এটা কথাৰ ওপৰত খং যিটো কথাত মানে মাকে মান্তি নহ'লে তাক কৈছিল যে তুমি বিয়া কৰি লোৱা বিয়া কৰি তুমি কানাডালৈ যোৱা আমাৰ কোনো আপত্তি নাই কিন্তু তুমি এতিয়া কানাডালৈ যাব নালাগে আৰু এই কথাখিনিৰ বাবেই সেই ল'ৰাজনে আজি মাকক কাটি হত্যা কৰিলে যিয়ে ধৰক ভিডিঅ'টো চাই যদি ভাল লাগিছে লাইক এটা কৰি দিব আৰু লগতে যিসকলে নতুনকৈ মোৰ চেনেলটোত আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ মই এনেকুৱা ভিডিঅ' আপোনালোকৰ বাবে আনি থাকক লগ পাম এনেকৈ এটা ভিডিঅ' লৈ নেক্সট ভিডিঅ'ত en no, no, no.